নমস্কাৰ মই বিজু কুমাৰ ডেকা আপোনালোক সকলোকে স্বাগতম জানাইছো আৰু এই মুহূৰ্তত শান্তিৰ কথা পাতিব বিচাৰিছো শান্তিৰ কথা এটোৱে যে সুদীৰ্ঘ 46 টা বছৰ সহস্ত সংগ্ৰাম কৰা সংযুক্ত মুক্তি বাহিনী অসম সমূহে আলফায়ে এইবেলি চুক্তিত স্বাক্ষৰ কৰিব আৰু এটো অসমবাসীৰ বাবে আলফাৰ বাবে এটা সুখবৰ সুদীৰ্ঘ 46 বছৰীয়া সহস্ত সংগ্ৰামৰ ইতিহাসত বহু ৰক্তপাত হ'ল হাজাৰ হাজাৰ লোকে প্ৰাণ দিবলগীয়া হ'ল হাজাৰ হাজাৰ লোকে আহত হ'বলগীয়া পৰিৱেশৰ সূচনা হৈছিল ইয়াত কেৱলমাত্ৰ আলফাৰ নেতাকেইটাৰে ইয়াত আহত বা নিহত হোৱা নাছিল ইয়াত নিৰীহ গঞা নিৰীহ লোক পুৰুষ মহিলা নিৰ্যাতনৰ সন্মুখীন হ'বলগীয়া হৈছিল ইয়াত অসম আৰক্ষী অৰ্ধসামৰিক বাহিনী সেনাবাহিনীৰ জোৱান বিষয়া ইয়াত নিহত হ'বলগীয়া পৰিৱেশৰ সূচনা হৈছিল আৰু ইয়াৰ পাছত এতিয়া আলফায়ে ভাৰত চৰকাৰৰ সৈতে অসম চৰকাৰৰ সৈতে অহাকালি আবেলি 5 বজাত নৰ্থ ব্লকত অৰ্থাৎ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ত আয়োজিত এক আড়ম্বৰপূৰ্ণ গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত চুক্তিত স্বাক্ষৰ কৰিব ইতিমধ্যে আলফাৰ 8জনীয়া কেন্দ্ৰীয় সমিতিৰ দল গৈ তাত উপস্থিত হৈছে নতুন দিল্লীত একেলগে তেওঁলোকৰ যি কৰ্ম নিৰ্ধাৰণ পৰিষদ আছে কৰ্ম পৰিষদৰ 8গৰাকী সদস্য ইতিমধ্যে উপস্থিত হৈছে নতুন দিল্লীত তেওঁলোকে আজিৰ দিনটোত বহুকেইটা গুৰুত্বপূৰ্ণ বিষয়ক লৈ পেলাই আলোচনা হৈছে চুক্তিৰ পূৰ্বে আচলতে যিখিনি আনুষ্ঠানিক কাম কাজ বাকী আছে সেই কাম কাজখিনি সম্পন্ন কৰাৰ বাবে ইতিমধ্যে এলানি বৈঠকত মিলিত হৈছে মধ্যস্থতাকাৰীৰ একে মিশ্ৰাৰ সৈতে তেওঁলোকে বহুকেইখন বৈঠকত মিলিত হৈছে আৰু দেখা গৈছে যে অহাকালি দিনটোৰ ভাগত বহুখিনি কামো কৰিবলগীয়া বাকী আছে অসমৰ পৰা একাংশ দল সংগঠনৰ নেতৃত্বক ইতিমধ্যে আলফাৰ নেতৃত্বই মাতিছে আমন্ত্ৰণ কৰিছে চুক্তিত স্বাক্ষৰ হোৱাৰ সময়ত কেন্দ্ৰীয় গৃহমন্ত্ৰী উপস্থিত থাকিব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকিব আৰু সেই ঐতিহাসিক ক্ষণটোত সময়ছোৱাত উপস্থিত থকাৰ বাবে অসমৰ বিভিন্ন দল সংগঠনৰ নেতৃত্বক আমন্ত্ৰণ জনোৱা হৈছে বুলি আমি জানিব পাৰিছোঁ আৰু এতিয়া কথা হ'ল চুক্তিত স্বাক্ষৰ কৰাৰ আগমুহূৰ্তত আজিৰ দিনটোত আনুষ্ঠানিকভাৱে আলফাৰ কেন্দ্ৰীয় নেতৃত্ব আৰু কৰ্ম পৰিষদৰ এখন বৈঠক ইতিমধ্যে অনুষ্ঠিত হৈ গৈছে সন্ধিয়াৰ ভাগত আন এখন বৈঠকত মিলিত হোৱাৰ কথা আৰু নিশাৰ ভাগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে এক সুকীয়া বৈঠকত মিলিত হোৱাৰ কথা আজি সন্ধিয়াৰ ভাগত মুখ্যমন্ত্ৰী উপস্থিত হোৱাৰ সময়ত দেখা যাব যে এই যি তেওঁলোকৰ আনুষ্ঠানিকতা বাকী আছে সেই আনুষ্ঠানিকতা সম্পন্ন কৰা হ'ব আৰু কাইলৈ সন্ধিয়া অৰ্থাৎ আবেলি 5 বজাত বহু প্ৰত্যক্ষিত আলফা চৰকাৰৰ ত্ৰিপাক্ষিক আলোচনাৰ অন্তত চুক্তিখন স্বাক্ষৰিত হ'ব এতিয়া কথা হৈছে 46টা বছৰ অতিক্ৰম কৰি এইবেলি চুক্তিত স্বাক্ষৰ হোৱাৰ সময়ত কিন্তু এটা গোট অৰ্থাৎ পৰেশ বৰুৱা নেতৃত্বাধীন আলফা স্বাধীনৰ গোটটো এতিয়াও জংঘলতে ৰৈ গৈছে তেওঁলোকে সাৰ্বভৌম স্বাধীন অসমৰ দাবীত অটল হৈ আছে আৰু সাৰ্বভৌমত্বৰ অবিহনে কোনো কাৰণত ভাৰত চৰকাৰৰ সৈতে আলোচনা নকৰে বুলি আকুৰ গৈছে আছে পৰেশ বৰুৱা আৰু সেই সাৰ্বভৌমত্বৰ ওপৰত আলোচনা কৰিলেহে আলোচনাৰ প্ৰক্ৰিয়া সম্পন্ন হ'ব বা আলোচনা মেজলৈকে পৰেশ বৰুৱা নেতৃত্বাধীন গোটটো আহিব বুলি পৰেশ বৰুৱাই বাৰম্বাৰ তেওঁ ঘোষণা কৰি আহিছে আৰু ইয়াৰ বিপৰীতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিগত 2021ত যেতিয়া তেওঁ মুখ্যমন্ত্ৰী হিচাপে শপত বাক্য পাঠ কৰিছিল তাৰ পাছৰ পৰা তেওঁ পৰেশ বৰুৱা নেতৃত্বাধীন গোটটো বা পৰেশ বৰুৱাক আলোচনাৰ মেজলৈ অনাৰ ক্ষেত্ৰত বিশেষ তৎপৰতা অৱলম্বন কৰি আহিছে গঠন কৰি আহিছে আৰু এই ক্ষেত্ৰত দেখা গৈছে যে পৰেশ বৰুৱাৰ তৰফৰ পৰা বিগত সময়ত কেতবোৰ সঁহাৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক দিছিল যদিও শেহতীয়াকৈ যিবোৰ ঘটনা প্ৰবাহ অসমত সংঘটিত হৈছে সেইটোৱে এক বিৰূপ পৰিৱেশৰ সূচনা কৰিছে সমগ্ৰ অসমত ইয়াৰ বিপৰীতে এতিয়া ভাল খবৰ এইটোৱে যে যিটো 2011 চনৰ পৰা আলোচনাৰ মেজত থকা গোট অৰবিন্দ ৰাজখোৱা আৰু অনুপ চেতিয়াৰ গোটটোৱে অহা কাইলৈ তেওঁলোকে চুক্তিত স্বাক্ষৰ কৰিব চুক্তিত কি কি বিষয় আছে কি কি তাত অন্তৰ্ভুক্ত হৈছে বিষয়ে কি স্থান পাইছে সেইটো এতিয়াও অস্পষ্ট চুক্তি সম্পন্ন হোৱাৰ পাছত সংবাদ মাধ্যমৰ সন্মুখত অনুপ চেতিয়া ৰবীন্দ্ৰ ৰাজখোৱা বা আলফাৰ কেন্দ্ৰীয় নেতৃত্বই যেতিয়া সংবাদমেলত সম্বোধন কৰিব অসমবাসী ৰাইজক সম্বোধন কৰিব আৰু তেতিয়াহে গম পোৱা যাব আচলতে চুক্তিৰ ভিতৰতে কি কি আছে আলফাই বিগত 12 বছৰ ধৰি 2011 চনৰ পৰা যি আলোচনা ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ সৈতে কৰিলে তাৰ ফলত কাইলৈ স্বাক্ষৰিত হ'বলগীয়া চুক্তিৰ ফলাফল কি অৰ্থাৎ চুক্তিৰ জৰিয়তে অসমে কি পাব বা আলফাই কি কঢ়িয়াই আনিবলৈ সক্ষম হ'ব ভাৰত চৰকাৰৰ পৰা সেইটো স্পষ্ট হ'ব কিন্তু এতিয়াই কৈ দিব নোৱাৰি যে চুক্তিত কি কি বিষয় আছে কিন্তু এটা কথা ঠিক আলফাই জাতীয় অভিৱৰ্তনে প্ৰস্তুত কৰি দিয়া দাবীচনৰ ভিত্তিতেই
তেওঁলোকে আলোচনাৰ মেজত বহিছিল আৰু আলোচনাৰ মেজত এৰা ধৰা বহুখিনি হৈ গৈছে এতিয়া কথা হৈছে এই চুক্তিৰ জৰিয়তে যিখিনি দাবী পূৰণ হ'ব আলফাৰ বা অসমবাসীয়ে লাভ কৰিব ইয়াৰ জৰিয়তে কিমান ৰাইজ আশ্বস্ত হ'ব সেইটো এই মুহূৰ্ততে কৈ দিব পৰা অৱস্থাত নাই কিন্তু আমাৰ হাতত যিসমূহ তথ্য আছে তাত বহুখিনি দাবী পূৰণ হ'ব বুলি আলফাৰ কেন্দ্ৰীয় নেতৃত্বৰ তৰফৰ পৰা ইংগিত প্ৰদান কৰি থকা হৈছে কাইলৈ দিনটোত এটা গুৰুত্বপূৰ্ণ দিন হিচাপে অসমৰ ইতিহাসত লিপিবদ্ধ হ'ব কিয়নো 46টা বছৰ সশস্ত্ৰ সংগ্ৰাম চলোৱা আলফাৰ সৈতে ভাৰত চৰকাৰ আৰু অসম চৰকাৰে চুক্তি কৰিব আৰু এই চুক্তি অনুষ্ঠানত আলফাৰ 16জনীয়া দল তাত উপস্থিত থাকিব আৰু আলফাৰ হৈ চুক্তিত স্বাক্ষৰ কৰিব আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়া সভাপতি অৰবিন্দ ৰাজখোৱা আৰু ভাৰত চৰকাৰৰ তৰফৰ পৰা কেন্দ্ৰীয় গৃহ সচিবগৰাকীয়ে অজয় কুমাৰ ভাল্লাই তাত স্বাক্ষৰ কৰিব আৰু তাত স্বাক্ষৰ কৰিব অসম চৰকাৰৰ হৈ মুখ্য সচিব পৱন বৰঠাকুৰে এতিয়া কথা হ'ল সেই অনুষ্ঠানত অসমৰ পৰা নিমন্ত্ৰণ কৰা একাংশ দল সংগঠনৰ নেতৃত্বও তাত উপস্থিত থাকিব চুক্তিত স্বাক্ষৰ কৰাৰ পাছত সংবাদ মাধ্যমত সম্বোধন কৰাৰ কথা আৰু তাৰ পাছত 31 ডিচেম্বৰৰ দিনটোত পুৱাৰ ভাগত তেওঁলোক নতুন দিল্লী ত্যাগ কৰি অসমলৈকে উভতি আহিব আৰু গুৱাহাটী বিমানবন্দৰত উপস্থিত হোৱাৰ পাছত আলফাৰ বাকী কৰ্মীসকলে নেতাসকলে তেওঁলোকক আদৰণি জনাব তাৰ পাছত আবেলি অৰ্থাৎ 2 বজাত শ্ৰীমন্ত কলাক্ষেত্ৰত এক অনুষ্ঠানৰ আয়োজন কৰা হৈছে জাতীয় অভিৱৰ্তনত যিসমূহ দল সংগঠনে অংশগ্ৰহণ কৰিছিল 107টা দল সংগঠনে জাতীয় দল সংগঠনে সেই দল সংগঠনৰ নেতৃত্বকো কলাক্ষেত্ৰলৈকে আমন্ত্ৰণ জনোৱা হৈছে আলফাৰ তৰফৰ পৰা আৰু সেই আমন্ত্ৰণ জনোৱা অনুষ্ঠানত সেই সম্বৰ্ধনা অনুষ্ঠানত 107টা অসমৰ জাতীয় দল সংগঠনৰ নেতৃত্বক সম্বৰ্ধনা জনাব আলফাৰ তৰফৰ পৰা যি জাতীয় অভিৱৰ্তনে আচলতে আলফাৰ দাবী চনত প্ৰস্তুত কৰাৰ ক্ষেত্ৰত বিশেষ অৰিহণা যোগাইছিল আৰু সহযোগিতা কৰিছিল এই অনুষ্ঠানত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকো আলফাৰ তৰফৰ পৰা আমন্ত্ৰণ জনোৱা হৈছে বুলি জানিব পৰা গৈছে ঠিক একেদৰে তাত জাতীয় অভিৱৰ্তনৰ নেতৃত্ব লোৱা বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁইকো তাত আমন্ত্ৰণ জনোৱা হৈছে এতিয়া কথা হ'ল কাইলৈ দিনটোৰ বাবে আমি অপেক্ষা কৰিব লাগিব কাইলৈ দিনটোত আবেলি 5 বজাত যি চুক্তি স্বাক্ষৰ হ'ব আলফা চৰকাৰৰ ত্ৰিপাক্ষিক চুক্তি সেই চুক্তিয়ে কি কি বিষয় বা কি কি দাবী পূৰণ হ'ব আলফাৰ জৰিয়তে আৰু কি কি অসমবাসীয়ে লাভ কৰিব সেইটো লক্ষণীয় হ'ব এতিয়ালৈ ইমানেই নমস্কাৰ